জয় ৰাধা কৃষ্ণক স্মৰণ কৰি হৰিবল হৰিবল হৰিবল। জুবিনৰ আত্মাৰ চিৰ শান্তিৰ আৰু সদ্গতিৰ অৰ্থে হৰিবল হৰিবল হৰিবল। জয় গীতা ভাগৱতক স্মৰণ কৰি হৰিবল হৰিবল হৰিবল। আমাৰ সমগ্ৰ অসমবাসী আচলতে শোকত মিয়মান। আমাৰ অসমবাসীৰ মাজৰ পৰা হেৰাই গ'ল সংগীত জগতৰ এটি উজ্জ্বল নক্ষত্ৰ। সকলোৱে জানে আমাৰ সকলোৰে প্ৰিয় মৰমৰ চেনেহৰ হাৰ্টথ্ৰব জুবিন গাৰ্গ। আৰু সমগ্ৰ অসমবাসী এই শোকত ম্ৰিয়মান হৈ থকাৰ সময়তেই বঙাইগাঁও জিলাৰ মানিকপুৰৰ যি ডুমপাৰা হীৰাপাৰা, এই হীৰাপাৰা গাঁৱৰ অঞ্জনা দাসৰ পৰিয়ালবৰ্গই তেওঁলোকে নিজাববীয়াকৈ অনুষ্ঠিত কৰিছে জুবিন গাৰ্গৰ এক শ্ৰদ্ধাঞ্জলি অনুষ্ঠান। আৰু লগতে বিশেষ মন কৰিবলগীয়া কথা যে অঞ্জনা দাসে নিজৰ প্ৰচেষ্টাৰে তেখেতে নামৰ সুৰত ৰচনা কৰিছে জুবিন গাৰ্গৰ সোঁৱৰণত এটি গীত। নমস্কাৰ, মই জুবিনৰ হকে এটি নিজা ভাৱত মই গীত এটি লিখিছোঁ। তাৰ কাৰণে মই আজি ৰাইজৰ ওচৰত গানটি গাই শুনাইছোঁ, ভুল হ'লে ক্ষমা কৰিব। জুবিন তুমি অসম দেশৰ প্ৰাণৰে প্ৰাণ, সিংগাপুৰত গৈ তুমি হেৰাইলা প্ৰাণ। হে জুবিন তুমি অসম দেশৰ প্ৰাণৰে প্ৰাণ, ছিংগাপুৰত গৈ তুমি হেৰাইলা প্ৰাণ। হে ৰাম জুবিন তুমি অসম দেশৰ প্ৰাণৰে প্ৰাণ, ছিংগাপুৰত গৈ তুমি হেৰাইলা প্ৰাণ। হে ৰাম মানুহৰ আশীৰ্বাদ পালি, অনায়েষে পাবা তুমি বৈকুণ্ঠ হে পুৰি। হে ৰাম জুবিন তুমি অসম দেশৰ প্ৰাণৰে প্ৰাণ, ছিংগাপুৰত গৈ তুমি হেৰাইলা প্ৰাণ। হে ৰাম নানা জাতিৰ নানান গীত তুমি গাইছিলা, তোমাৰ গানত মুগ্ধ হৈ আনন্দিত হৈলা। হে ৰাম জুবিন তুমি অসম দেশৰ প্ৰাণৰে প্ৰাণ, ছিংগাপুৰত গৈ তুমি হেৰাইলা প্ৰাণ। হে ৰাম ডাঙৰ সৰু প্ৰণাম কৰে জুবিন তোমাক, কি পুণ্য কৰি আইলা নৰ সমাজত। হে ৰাম জুবিন তুমি অসম দেশৰ প্ৰাণৰে প্ৰাণ, ছিংগাপুৰত গৈ তুমি হেৰাইলা প্ৰাণ। হে ৰাম হকে কান্দে পিতৃয়ে জুবিন জুবিন বুলি, অসমৰে সবে কান্দে জুবিন দাদা বুলি। হে ৰাম জুবিন তুমি অসম দেশৰ প্ৰাণৰে প্ৰাণ, ছিংগাপুৰত গৈ তুমি হেৰাইলা প্ৰাণ। হে ৰাম জুবিন তুমি মৰিলে অমৰ হৈ থাকিবা, আকাশত চন্দ্ৰ যেন জিলিকি থাকিবা। হে ৰাম জুবিন তুমি অসম দেশৰ প্ৰাণৰে প্ৰাণ,
ছিংগাপুৰত গৈ তুমি হেৰাইলা প্ৰাণ হেৰাম সোণাপুৰত আছ মই আত্মাৰ ৰূপ ধৰি ইফালে আহিলে হবে মায়াবিনী কবি জুবিন তুমি অসম দেশৰ প্ৰাণৰে হে প্ৰাণ ছিংগাপুৰত গৈ তুমি হেৰাইলা প্ৰাণ ৰাম জুবিন তুমি মৰিলেও অমৰ হৈ থাকিবা আকাশত চন্দ্ৰ যেন জিলিকি থাকিবা জুবিন তুমি অসম দেশৰ প্ৰাণৰে প্ৰাণ ছিংগাপুৰত গৈ তুমি হেৰাইলা প্ৰাণ হেৰাম সোণাপুৰত আছ মই আত্মাৰ ৰূপ ধৰি ইফালে আহিলি হবে মায়াবিনী গাবি ৰাম জুবিন তুমি অসম দেশৰ প্ৰাণৰে প্ৰাণ ছিংগাপুৰত গৈ তুমি হেৰাইলা প্ৰাণ ৰাম সোণাপুৰত আছো মই আত্মাৰ ৰূপ ধৰি ইফালে আহিলি হবে মায়াবিনী গাবি ৰাম জুবিন তুমি অসম দেশৰ প্ৰাণৰে প্ৰাণ ছিংগাপুৰত গৈ তুমি হেৰাইলা প্ৰাণ ইফালে আহিলি হবে মায়াবিনী গাবি ইফালে আহিলে হবে মায়াবিনী গাবি ইফালে আহিলে হবে মায়াবিনী গাবি ইফালে আহিলে হবে মায়াবিনী গাবি ৰাম হৰি কৃষ্ণ। নমস্কাৰ। আজি আমাৰ সকলোৰে মৰমৰ প্ৰিয় শিল্পী সকলোৰে হিয়াৰ আমঠু আমাৰ অসম দেশৰ এটি ৰত্ন যাক হীৰাৰ টুকুৰা বুলি ক'ব পাৰি তেওঁ আজি আমাৰ মাজৰ পৰা চিৰদিনৰ কাৰণে গুচি গ'ল কিন্তু গুচি যোৱা নাই আমাৰ হৃদয়ত আমি ধৰি ৰাখিম আৰু জুবিনৰ আত্মাৰ সদগতিৰ কাৰণে আমাৰ মা মোৰ এখন বাসগৃহ আমাৰ মায়ে এটা জুবিনৰ আত্মাৰ চিৰশান্তিৰ কাৰণে এটি গান লিখিছিল বিহু নামৰ সুৰত তো আজি তাইৰ মনৰ আশা পূৰণ কৰিলে গাম বুলি ভাবিছিলে ভকতসকলক মাতি অলপ গালে তেওঁৰ পূজা অৰ্চনা কৰিলে চিৰশান্তিৰ আত্মাৰ প্ৰাৰ্থনা কৰিলে আমিও কৰিলোঁ কৃষ্ণ জয়গুৰু শংকৰ মানে আমাৰ আজি মানিপুৰ অঞ্চলৰ দমপাৰা ৰাজগড় অঞ্জনা আইৰী গৃহত তেখেতে নিজাববীয়াকৈ আমাৰ প্ৰিয় শিল্পী জুবিনদাৰ গীত এটি আপোনালোকৰ আগত মানে গাই শুনালে ইয়াতে হয়তো বহুতো ভুল ত্ৰুটি হৈ যাব পাৰে সেয়া সকলো ভুল ত্ৰুটিৰ মৰ্জনা বিচাৰি সমূহ অসমবাসী ৰাইজৰ ওচৰত তেখেতৰ হৈ মই এটি অপৰাধ বিনাশনো কৰিছোঁ।